ব্ৰহ্মৰ 164তম জন্ম জয়ন্তী উদযাপন কৰাৰ লগতে গুৰুদেৱ কালীচৰণ ব্ৰহ্ম ট্ৰাষ্টে এইবেলি আমাৰ যিজন ফৰেষ্ট মেন অফ ইণ্ডিয়া বুলি জানে পদ্মশ্ৰী যাদৱ পায়েম ডাঙৰীয়াক গুৰুদেৱ কালীচৰণ বঁটা দিবলৈ দিল্লীত এই পুলিচ কলনীৰ এই অডিটৰিয়ামত আয়োজন কৰিছে। মই ট্ৰাষ্টক ধন্যবাদ জনাইছোঁ আৰু গুৰুদেৱ কালীচৰণ ব্ৰহ্মৰ যিটো কমিটি আছে তেখেতসকলক ধন্যবাদ জনাইছোঁ যে দিল্লীত যিখিনি আমাৰ বড়োসকল আছে তেখেতসকল আৰু বিভিন্ন জনগোষ্ঠী ইয়াতে মিচিং জনগোষ্ঠী বিভিন্ন সংগঠনবিলাক আছে চবকো লৈ পেলাই এইবেলি জন্ম জয়ন্তী উদযাপন কৰাৰ লগতে যিটো নেকি বঁটা প্ৰদান কৰা কাৰ্যসূচীটো খুব ভালকৈ তেখেতসকলে আয়োজন কৰিছে। গুৰুদেৱ কালীচৰণ ব্ৰহ্ম আজিৰ পৰা 100 বছৰ আগৰ পৰাই তেখেতে বড়ো জনগোষ্ঠীটোক অন্ধবিশ্বাসৰ পৰা কেনেকৈ বচাব পাৰে আৰু আমাৰ সমাজখন এটা সঠিক পথেৰে আগুৱাই লৈ যাবৰ কাৰণে যিবিলাক সেই সময়ৰ ভুল কামবিলাক আছিলে মদ ভাং বা বিভিন্ন তেনেকুৱা প্ৰথাবিলাক আছিলে সেইবিলাক দূৰ কৰি এটা মানে পৰিৱৰ্তন এটা ৰিফৰ্মেশ্যনৰ মাজেৰে এটা ভাল সমাজ গঢ়াৰ কাৰণে প্ৰয়াস কৰিছিলে। অকল ধৰ্মৰ লাইনতে নহয় তেখেতে সেই সময়ত বেলেগ বেলেগ দিশতো শিক্ষাৰ দিশতো বা বেলেগ দিশতো কেনেকৈ সেই সময়ৰ পিছ পৰি থকা বড়ো জনগোষ্ঠীক আগুৱাই লৈ যাব পাৰে তেতিয়া তেনেকুৱা বিভিন্ন আঁচনি বা বিভিন্ন চিন্তাধাৰাৰ মাজেৰে বিভিন্ন কামৰ দ্বাৰাৰে তেখেতে চিন্তা কৰিছিলে আৰু সেই সময়ত তেখেতে বহুত সফল অৰ্জন কৰিবলৈ পাৰিছে। আৰু আজিৰ সময়ত যদি আমি চাবলৈ যাওঁ বড়ো জনগোষ্ঠীত আগুৱাই যোৱাত তেখেতৰ বহুত ডাঙৰ এটা অৱদান আছে। তেখেতৰ যিটো ফিলচফি যিটো দৰ্শন তেখেতৰ চিন্তাধাৰা সেই সময়ত ব্ৰহ্মধৰ্মৰ প্ৰচাৰেৰে যিখিনি চিন্তাধাৰা তেখেতে আগত ৰাখিছিলে সমাজত সেইখিনি আজিৰ কাৰণে আমাৰ কাৰণে এটা ডাঙৰ বাণীৰ নিচিনা হৈছে আৰু সেই বাণীটো লৈয়ে বড়ো জনগোষ্ঠীয়ে আজি পৃথিৱীত বিশ্বত বড়ো জনগোষ্ঠীটোক এটা এডভান্স জনগোষ্ঠী হিচাপে প্ৰতিষ্ঠা কৰাৰ কাৰণে এটা সপোন ৰচিবলৈ আজিৰ সময়ত আমি সকলো মানে ইনস্পায়াৰ হৈছোঁ আৰু সেইকাৰণে আজি তেখেতৰ জন্ম জয়ন্তীৰ এই শুভ মুহূৰ্তত মই গুৰুদেৱ কালীচৰণ ব্ৰহ্মক যিটো আমাৰ স্বৰ্গীয় আত্মাৰ প্ৰতি মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু তেখেতৰ প্ৰতি মোৰ শ্ৰদ্ধা আৰু মোৰ অন্তৰৰ পৰা তেখেতৰ প্ৰতি মোৰ সন্মান মই জনাইছোঁ। এটা প্ৰশ্ন আছে, চাওক মই ক'বলৈ মন নাছিলে আজি গুৰুদেৱ কালীচৰণ ব্ৰহ্মৰ এটা পবিত্ৰ দিন, তো আপোনালোকে সুধিছে কাৰণে কৈছোঁ যে তেখেতসকলে 17 বছৰে যিবিলাক ভুল কাম কৰিছিলে সেই কামবিলাক পাহৰি যাব বিচৰা নাই আৰু সেই কামবিলাক মনত ৰাখিয়ে জীয়াই থাকিব বিচাৰিছে। গতিকে এই কামবিলাক তেখেতসকলে কৰিছিলে, চ' সেইকাৰণে আজি তেখেতসকলে এইবিলাক জানে। আমাৰ অসমত নতুন চৰকাৰ অহাৰ পিছত, বিটিআৰৰ নতুন চৰকাৰ অহাৰ পিছত তাত কোনো ধৰণৰ এনেকুৱা চেণ্ডিকেট বা তেনেকুৱা ভুল কামবিলাক, ভায়লেঞ্চ, কনফ্লিক্ট এইবিলাক কোনো ধৰণৰ কাম হ'ব নোৱাৰে। আজি তেখেতসকলে যিবিলাক আমাৰ তাত বদনাম জাপি দিব বিচাৰিছে সেইটো আমি কোনো কাৰণত একচেপ্ট কৰিব নোৱাৰোঁ আৰু আপোনালোকে নিজে যাই তাতে তদন্ত কৰক যে তাত চব মানে আগৰ নিচিনা নহয়। আগতে ট্ৰাকবিলাক লাইন লাইন তাতে বন্ধ হৈ আছিলে, এতিয়া চব ট্ৰাকবিলাক তাতে যাই আছে, ক'ৰবাত কিবা হৈছে আমিও তাত চাইছোঁ, হেল্প কৰিছোঁ। চ' আজিৰ সময়ত চেণ্ডিকেটো বাদ দিয়ক, কোনো এটা অপসংস্কৃতি মানে তেনেকুৱা কুকৰ্ম আমি এই অঞ্চলত হ'বলৈ দিয়া নাই আৰু সেই বস্তুবিলাক আজি তেখেতসকলে তেখেতসকলৰ চিন্তাৰ বাহিৰত যে তেনেকৈ এটা পৰিৱেশ আহিব পাৰে নেকি, তেনেকৈও বড়োলেণ্ডৰ শান্তি আহিব পাৰে নেকি, তেনেকৈও জাতি জনগোষ্ঠীৰ মাজত মৰম স্নেহ আহিব পাৰে নেকি, বড়োলেণ্ডৰ তেনেকুৱাও কাম হ'ব পাৰে নেকি যে আজি এটা সময়ত তেনেকুৱা চেণ্ডিকেট টেণ্ডিকেট বিভিন্নবিলাক চলি আছিলে, আজি সেইটো দূৰ কৰিও যে এটা চৰকাৰ চলি আছে, ৰাজনীতি চলি আছে, এইবিলাক তেখেতসকলৰ চিন্তাৰ বাহিৰত। তো সেইকাৰণে আগৰ পুৰণা কেচেটবিলাক বজাই আছে। এইটো মেইন কথাটো হ'ল কি, আগৰ যিবিলাক কাম তেখেতসকলে কৰিছিলে সেইটো ৰিমাইণ্ড কৰি পেলাই মনত ৰাখি পেলাই জীয়াই থকাৰ কাৰণে এইবিলাক কথা কৈ আছে, বাকী একো নহয়।